গতিকে আমাৰ এনেকুৱা দুখীয়া মানুহৰ কাৰণে ডিম্পু নহয়, ডিম্পু হৈছে ধনী মানুহৰ কাৰণে। হেল্ল' গাইজ, কি খবৰ? তো গাইজ, আজি আমি কথা পাতিম ডিম্পু বৰুৱাৰ বিষয়ে। তো ডিম্পু বৰুৱাৰ ওপৰত এজন দিব্যাংগ ব্যক্তিয়ে অভিযোগ দিছে যে ডিম্পু বৰুৱাই কেতিয়াও গৰীব মানুহৰ কাৰণে ভিডিঅ' নবনায়। তো সেই দিব্যাংগ ব্যক্তিজনে এটা ভিডিঅ' বনাইছিলে আৰু সেই বিষয়ে সম্পূৰ্ণ কথা জনাইছিলে। কি কৈছিলে সৰু ভিডিঅ'টো আমি চাই লওঁ। সুবিধা পাম, কিন্তু ডিম্পু আজি 2021ৰ পৰা আজিলৈকে নাহিল মোৰ ঘৰত। কিন্তু ডিম্পুই বেলেগ সকলোৰে ভিডিঅ' বনায়, বাৰু ঠিকেই আছে, ভাল লাগে। কিন্তু আমাৰ নিচিনা মানুহক তেখেতে কেতিয়াও হেৰি নকৰে, কিয় নকৰে? এতিয়া মই এজন 80% দিব্যাংগ, মই তেখেতক মেছেজ কৰিছিলোঁ 2021ত, তেখেতে আনকি ৰিপ্লাই দিছিল চিয়'ৰ মই আহিম বা চেষ্টা কৰিম যোৱাৰ কাৰণে। কিন্তু 2021ৰ পৰা আজিলৈকে তেখেতে আহিবই সময় নাপালে। গতিকে আমাৰ এনেকুৱা দুখীয়া মানুহৰ কাৰণে ডিম্পু নহয়, ডিম্পু হৈছে ধনী মানুহৰ কাৰণে। ধনী যিবিলাকৰ টকা পইচা আছে সেইবিলাকৰ কাৰণে ডিম্পু চলো। তেখেতে ইমেইলৰ মোক ৰিপ্লাইও দিছিল, কিন্তু আজিলৈকে তেখেতে মোৰ ঘৰত নাহিল। মই ট্ৰাইচাইকেলত মটৰ লগাইছিলোঁ, মই ভাবিছিলোঁ মটৰটো লগোৱাৰ কাৰণে কিবা 2-1 টকা কোনোবাই যদি আহি মোৰ পৰা লয় তেতিয়া মই 2-1 টকা ইনকাম কৰিব পাৰিম, সেইভাবে মই তেখেতক মেছেজ দিছিলোঁ। কিন্তু তেখেতে আজিলৈকে নাহিল। গতিকে ডিম্পু হ'ল আমাৰ নিচিনা মানুহক সেই নকৰে, সৰু মানুহৰ কাৰণে নাহে। আৰু ডিম্পুনো কোনজন সৰু মানুহক যাইছে, কোনো দিব্যাংগৰ ঘৰত গৈছে না কিবাৰ ঘৰত গৈছে, কিন্তু ডাঙৰ ডাঙৰ মানুহৰ ঘৰত যাবই। ডাঙৰ ইয়াৰ পিছত ডিম্পু বৰা এই ভিডিঅ'টোৰ তলতে কমেণ্ট এটা ৰিপ্লাই দিছে, য'ত লিখিছে, হয় দাদা, দিছিলোঁ মই ৰিপ্লাই, যাম বুলিও কৈছিলোঁ, বাট হয়তো মই পাহৰি থাকিলোঁ বা সময় সুবিধা মিলা নাই। দাদা, মই কোনো ইনষ্টিটিউচন নহয় যে ৰিপৰ্টাৰ পঠাই দিম কৰি আহিব, মই এজন মানুহ, নিজে চব কৰিব লগা হয়। এন এটা ভিডিঅ' বনালে মানুহে ভাল পাবনে, তাৰ টপিক কণ্টেণ্ট কিমান দিবনে, এটচেট্ৰা বহুত চাব লাগে। আই উইচ আপুনি বুজিব। ইয়াৰ ওপৰত আপোনালোকে কিভাৱে কমেণ্ট কৰি জনাব।